তেওঁলোকে বেলেনো গাড়ী লৈ আহিছিলে, সৰু গাড়ী, আৰু গাড়ীখনত কমচে কম 4 জন যুৱক আছিলে। সেই যুৱক কেইজন আমি চিনি নাপাওঁ, আমাৰ কাৰণে অচিনাকি। তাৰপৰা ইয়াতে গাড়ী ৰখাই মানে তেওঁলোক সেই ড্ৰাইভাৰ কেইজনীৰ পৰা দম দি মানে তেওঁলোক ডকাইতি কৰিবলৈ হৈছিলে। ঠিক আমাৰ ইয়াৰ লোকেল কেইজনমান যুৱকে তেওঁ সন্দেহ কৰি ধৰিলে, আৰু ধৰাৰ কাৰণে আমি গোটেই ৰাইজে ওলাই আহি লগে লগে আমি ডেৰগাঁও থানাত খবৰ দিওঁ। আগৰ পৰাই সিহঁতে ভেজাল কৰি থাকে, পইচা পইচা লৈ লৈ পেলাই গাড়ীকেইটাই দি থাকে। আজি সিহঁতে ডাইৰেক্ট গাড়ীটো মানে পইচা খোজা নাই, একদম যোৰহাটৰ পৰা পিছা কৰি কৰি আহি আছে। আহি একদম টোল টেক্সৰ ওচৰত ৰখি পেলাই গাড়ী একদম ৰাস্তাৰ মাজত ৰখাই দিছে। ৰখাই কৈছে পইচা ওলা, আমি বোলো ইমান কিমান লাগে বুলি কৈছে, 5,000 লাগে বুলি, ইমান টকা নাই নহয়, কৈছে চালানকেইটা ওলা। একদম পূৰা আমাক মাৰিব বিচাৰিছে, মাৰিব বিচৰাৰ পিছত আমি নিজে নিজে দৰ্জা খুলি দিছোঁ। খুলি দিয়াৰ পিছত চালানকেইটা লৈ লৈছে, চালানকেইটাতে হাতত চালানকেইটা লৈ পেলাই কৈছে বল আমি যেফেলে যাম এফেলাই গৈ থাকিবি আমাৰ পিছে পিছে। তেতিয়া আমি ভয় খাই গৈছোঁ, আগতো আমাক সিহঁতে মাৰিব বিচাৰিছে আৰু বাগানতো গাড়ী লৈ যায় মাৰপিট কৰে। তেতিয়া মোৰ সেইটো সন্দেহ লাগি গ'ল যে আজিও এনেকুৱা কৰিব নেকি, কি কাম আছে ইয়াতে ৰখাই দিওঁ হোটেলৰ ওচৰত। গাড়ীটোৰ পিছত মই হোটেলৰ ওচৰত ৰখাই অলপ চাই থৈ দিছোঁ, তথাপিতো সিহঁতে মনা নাই। পিছত লাষ্টত গৈ পেলাই মই কৈছোঁ যে চাওক, আমি গৰু ৰচিদ কৰা গৰু আছে বজাৰত, আমিতো চুৰি কৰি অনা নাই, আপুনি ৰচিদকেইটা আমাক দি দিয়ক, কিবা চাহ পান খাবলৈ কিবা এটা দি দিব। আমি কৈছে নাই নহ'ব বোলে, তহঁতি আমাৰ লগত আহ, তাত গৈ পেলাই কথা পাতি দি। এতিয়া ক'ত গৈ পেলাই কথা পাতি, এনেকৈ আছে ডিঙি কাটি পেলাই দিব মালখিনি লৈ পেলাই। সেইটো কাৰণে আমি সেইফালে যোৱা নাই। পিছত এইটো এনেকুৱা তৰ্কাতৰ্কি হৈ থাকোঁতে ভগৱানৰো কি কাম, কোনে ফোন মাৰি দিলে দেৰগাঁও থানাত পুলিচত, পুলিচে গৈ পাই গ'ল। তেতিয়া মই কথাখিনি পুলিচৰ লগত ভাঙি ক'লোঁ, কোৱাৰ পিছত পুলিচে কৈছে ঠিক আছে বল ক'ত আছে ল'ৰাকেইটা, গৈ পেলাই মোক পুলিচৰ গাড়ীতে উঠি সেই ল'ৰাকেইটাৰ ওচৰত। আজি তো মই 4টাৰ লগত আৰু এটা দেখিছিলোঁ, কিন্তু সি পলালে নেকি, সবতকৈ আছিল মানুহটো, তাতে আছিল দাড়ি চাৰি অলপ আছে, এটা পলালে এটা চাৰিটা ধৰিলে। তেওঁলোকে বেলেনো গাড়ী লৈ আহিছিলে, সৰু গাড়ী, আৰু গাড়ীখনত কমচে কম 4 জন যুৱক আছিলে। সেই যুৱক কেইজন আমি চিনি নাপাওঁ, আমাৰ কাৰণে অচিনাকি। তাৰপৰা ইয়াতে গাড়ী ৰখাই মানে তেওঁলোক সেই ড্ৰাইভাৰকেইজনীৰ পৰা দম দি মানে তেওঁলোক ডকাইতি কৰিবলৈ হৈছিলে। ঠিক আমাৰ ইয়াৰ লোকেল কেইজনমান যুৱকে তেওঁ সন্দেহ কৰি ধৰিলে, আৰু ধৰাৰ কাৰণে আমি গোটেই ৰাইজে ওলাই আহি লগে লগে আমি দেৰগাঁও থানাত খবৰ দিওঁ। আগৰ পৰাই সিহঁতে ভেজাল কৰি থাকে, পইচা লৈ লৈ পেলাই গাড়ীকেইটাই দি থাকে। আজি সিহঁতে ডাইৰেক্ট গাড়ীটো মানে পইচা খোজা নাই, একদম যোৰহাটৰ পৰা পিছা কৰি কৰি আহি আছে। আহি একদম টোল টেক্সৰ ওচৰত ৰখি পেলাই গাড়ী একদম ৰাস্তাৰ মাজত ৰখাই দিছে। ৰখাই কৈছে পইচা ওলা, আমি বোলো ইমান কিমান লাগে বুলি কৈছে, 5,000 লাগে বুলি, ইমান টকা নাই নহয়, কৈছে চালানকেইটা ওলা। একদম পূৰা আমাক মাৰিব বিচাৰিছে, মাৰিব বিচৰাৰ পিছত আমি নিজে নিজে দৰ্জা খুলি দিছোঁ। খুলি দিয়াৰ পিছত চালানকেইটা লৈ লৈছে, চালানকেইটাতে হাতত চালানকেইটা লৈ পেলাই কৈছে বল আমি যেফেলে যাম এফেলে গৈ থাকিবি আমাৰ পিছে পিছে। তেতিয়া আমি ভয় খাই গৈছোঁ, আগতো আমাক সিহঁতে মাৰিব বিচাৰিছে আৰু বাগানতো গাড়ী লৈ যায় মাৰপিট কৰে। তেতিয়া মোৰ সেইটো সন্দেহ লাগি গ'ল যে আজিও এনেকুৱা কৰিব নেকি, কি কাম আছে ইয়াতে ৰখাই দিওঁ হোটেলৰ ওচৰত। গাড়ীটোৰ পিছত মই হোটেলৰ ওচৰত ৰখাই অলপ চাই থৈ দিছোঁ, তথাপিতো সিহঁতে মনা নাই। পিছত লাষ্টত গৈ পেলাই মই কৈছোঁ যে চাওক, আমি গৰু ৰচিদ কৰা গৰু আছে বজাৰত, আমিতো চুৰি কৰি অনা নাই, আপুনি ৰচিদকেইটা আমাক দি দিয়ক, কিবা চাহ পান খাবলৈ কিবা এটা দি দিব। আমি কৈছে নাই নহ'ব বোলে, তহঁতি আমাৰ লগত আহ, তাত গৈ পেলাই কথা পাতি দি। এতিয়া ক'ত গৈ পেলাই কথা পাতি, এনেকৈ আছে ডিঙি কাটি পেলাই দিব মালখিনি লৈ পেলাই। সেইটো কাৰণে আমি সেইফালে যোৱা নাই। পিছত এইটো এনেকুৱা তৰ্কাতৰ্কি হৈ থাকোঁতে ভগৱানৰো কি কাম, কোনে ফোন মাৰি দিলে দেৰগাঁও থানাত পুলিচত, পুলিচে গৈ পাই গ'ল। তেতিয়া মই কথাখিনি পুলিচৰ লগত ভাঙি ক'লোঁ, কোৱাৰ পিছত পুলিচে কৈছে ঠিক আছে বল ক'ত আছে ল'ৰাকেইটা, গৈ পেলাই মোক পুলিচৰ গাড়ীতে উঠি সেই ল'ৰাকেইটাৰ ওচৰত। আজি তো মই 4টাৰ লগত আৰু এটা দেখিছিলোঁ, কিন্তু সি পলালে নেকি, সবতকৈ আছিল মানুহটো, তাতে আছিল দাড়ি চাৰি অলপ আছে, এটা পলালে এটা চাৰিটা ধৰিলে। যিকোনো খবৰৰ বাবে যোগাযোগ কৰক 7000।
17330 অথবা 70990 17990।